গুরুজনের জন্মস্থান বটদ্রবাত হিন্দুত্ববাদী নেতা সত্যরঞ্জন বরা, বিভিন্ন দল সংগঠনের তীব্র প্রতিবাদ। বটদ্রবাত হিন্দুত্ববাদী নেতা সত্যরঞ্জন বরা নেতাগী বটদ্রবাত উপস্থিত হওয়ার লগে তীব্র প্রতিবাদের সম্মুখীন হয়। সত্যরঞ্জন বরার বটদ্রবা থানলৈ অহাত বাধা প্রদান করে বিভিন্ন দল সংগঠনে। বটদ্রবা থানলৈ অহা মূল পথ শান্তিজান বজারত বিভিন্ন দল সংগঠনে সত্যরঞ্জন বরাক কলা পতাকা প্রদর্শন করে উত্তাল প্রতিবাদ সাব্যস্ত করে বাধা প্রদান করে। দল সংগঠনে বাধা প্রদান করার পিছতো হিন্দুত্ববাদী নেতাগী রওনা হয় বটদ্রবা থানলৈ। থানাত আরক্ষীর বাধা নেউচি প্রবেশ করে সত্যরঞ্জন বরাই। দল সংগঠনের নেতাসকলে থানার সম্মুখত তীব্র প্রতিবাদ সাব্যস্ত করে পরিস্থিতি উত্তপ্ত হয়ে পড়ে। হিন্দুত্ববাদী নেতাগীর সমর্থক আর দল সংগঠনের মাজত এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। আরক্ষীর উচ্চ পদস্থ বিষয়ায় এই পরিস্থিতি নিয়ন্ত্রণ করে। ইফালে সত্যরঞ্জন বরাই সাংবাদিকর আগত কয় যে মই মোর গুরুর ওসরত আহিছো, কোনেও মোক বাধা দি রাখিব নোৱাৰে। ঈশ্বরের ওসরত আহিবলৈ কারো অনুমতির প্রয়োজন নাই। জয় শ্রীরাম ধন্নি বিরোধ করা সকল অসমীয়াই হোক বা হিন্দুয়েই হোক, তেওঁলোকে জয় শ্রীরাম ধন্নিক অপমান করা নাই, অপমান করেছে গুরুজনাক আর গুরুজনার অপূর্ব সৃষ্টি কীর্তন ঘোষাক। মই মোৰ গুৰুৰ ওচৰলৈ আহিছোঁ। মই অসমীয়া, মই হিন্দু, মই গৌৰৱান্বিত হিন্দু আৰু মই স্বাভিমানী অসমীয়া। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই ভাৰতীয় সভ্যতা সংস্কৃতি ভাগৱতৰ মূল বিষয়বস্তুৰ পৰা আনি আমাক গুণমালা পুথিখন দিছে। তাৰমানে ভাৰতীয় সভ্যতা সংস্কৃতিৰ মূল আধাৰৰ ভিত্তি কৰি আমাৰ অসমীয়া সভ্যতা সংস্কৃতি যি হৈছে, যি আমাক গুৰুজনাই দি থৈ গৈছে। আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক কেন্দ্ৰ কৰি আমি যেতিয়া প্ৰসংগ কৰোঁ, প্ৰসংগ কৰোঁতে ৰাম ৰাম কওঁ, আমি জয় ৰাম বোলা কওঁ, জয় হৰি বোলা কওঁ, সেই ৰাম আৰু সেই ৰামৰ ধ্বনি দিয়াক লৈ যদি কোনোবাই তাৎচল্য কৰে, সি অসমীয়াই হওক হিন্দুৱেই হওক, তেওঁলোকে আচলতে জয় শ্ৰীৰাম ইয়াত ধ্বনিটোক অপমান কৰা নাই, সেই কথাটোক বিষয়টোক অপমান কৰা নাই, অপমান কৰিছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক, অপমান কৰিছে কীৰ্তন ঘোষাখনক, যিখন কীৰ্তন ঘোষাত ৰাম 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 কৃষ্ণৰ বাহিৰে বেলেগ শব্দ আপুনি কম পাব, আটাইতকৈ বেছি শব্দই ৰাম ৰাম পাব, য'ত আমি দিহানামতো ৰাম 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 বুলি কৈ শেষ কৰোঁ। যেতিয়া ৰামক কোনোবাই তাৎচল্য কৰিব, জয় শ্ৰীৰাম ধ্বনি দিয়ালৈ কাৰোবাৰ ভয় লাগিব, তাৰমানে তেওঁলোকে সেইখিনি মানুহে কিন্তু এই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক অসমৰ পৰা আঁতৰি যাবলৈ বাধ্য কৰিছিল। আজিও সেই শক্তি এই অসমত জীয়াই আছে। গতিকে এই যিসকল মানুহে ৰামচন্দ্ৰক বা হিন্দু সভ্যতা সংস্কৃতিক তাৎচল্য কৰিছে, অপমান কৰিছে, যিখিনি মানুহৰ মুখত জয় শ্ৰীৰাম ধ্বনি ফুটি নুঠে, যিখিনি মানুহে ৰামৰ কথা ক'লে তাৎচল্য কৰে, যিখিনি মানুহে অসমীয়াৰ জাতীয় জীৱনৰ মূল বিষয়বস্তু নাম ঘোষা কীৰ্তন ঘোষা, য'ত ৰাম আৰু কৃষ্ণৰ বাহিৰে বাকী শব্দ কম পাব, সেইখিনি মানুহ সেই বিষয় দুটাই তাৎচল্য কৰে, তাৰমানে সেইখিনি মানুহে অকৃতজ্ঞ, সেইখিনি মানুহে আজিও মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ অপমানিত কৰি আহিছে, তাৎচল্য কৰি আহিছে। সেইকাৰণে আজি মই কৈছোঁ আপোনালোকৰ স্পষ্ট কথা, আপোনালোকে জানক, আপোনালোকে বুজক, ৰামক অপমান কৰা, ৰামক তাৎচল্য কৰা মানে শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা অপমান কৰা, তাৎচল্য কৰা। আৰু মই মোৰ গুৰুৰ ওচৰলৈ আহিছোঁ, মই দৰ্শন কৰিবলৈ আহিছোঁ, তাক মই কাৰোবাৰ পাৰ্মিশ্যন লৈ আহিম নেকি? ইছুৰ হকে কওঁ তেতিয়া মই ভিলেইন, আৰু কোনোবাই যেতিয়া মুছলমানৰ কথা ক'ব তেতিয়া তেওঁলোক ছুপাৰ হিৰো, আৰু যেতিয়া কোনোবাই হিন্দুৰ বিৰুদ্ধে ক'ব তেতিয়া তেওঁলোক ছুপাৰ হিৰো। হিন্দুৰ সপক্ষে ক'লে ভিলেইন, হিন্দুৰ বিৰুদ্ধে ক'লে ছুপাৰ হিৰো, এইটো কি কথা? ঢিঙৰ পৰা চাইফুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইমছ।